আজিৰ দিনটো আৰম্ভ হ'ল নিজৰ পঢ়া টেবুলখন জাপি বস্তুবোৰ ঠান-ঠিত লগাই চাফা কৰাৰ পৰা। এনেদৰে সকলো চাফ চিকুণ কৰাৰ পাছত আইতাৰ ড্ৰেছিং টেবুলৰ এই খালী অংশত মনলৈ যি আহিছে তাকে ভাবি পেলাই এনেকৈ ফুল এপাহ আঁকি দিলোঁ। চাওকচোন ফুলপাহ কেনেকুৱা লাগিছে। আৰু যে ভিডিঅ' দেখিলে এই ফুলদানিটো সেইটো কমেও 5-6 বছৰ হ'ল, কিন্তু পেলনি যোৱাৰ নামেই লোৱা নাই। ইবাৰ বাহিৰত থওঁগৈ, মায়ে আনি আকৌ ভিতৰত সোমাই থয়হি, পেলাই দিব মনে নকৰে। সেইকাৰণে ভাবিলোঁ তাৰ পৰা ভাল অংশ কিছুমান কাটি কিবা এটা কৰা যাওক। পিছে কি কৰিলোঁ ন, পিছত কেতিয়াবা আপোনালোকক নিশ্চয় দেখাম। এতিয়া আহোঁ আমাৰ ভিডিঅ'ৰ মূল অংশলৈ। ৰ'ব ৰেচিপিৰ ভিডিঅ'লৈ আকৌ এটা নতুন ভিডিঅ' আৰু এটা নতুন ৰেচিপিৰ সৈতে আপোনালোক সকলোকে মই স্বাগতম জনাইছোঁ। জোন পিঠা আপোনালোক সকলোৱে চাগে খাইছে, কিন্তু মই আকৌ খোৱা নাছিলোঁ। আজি প্ৰথমবাৰ মই জোন পিঠা খাইছোঁ। আগতে কেতিয়াও খাই পোৱা নাছিলোঁ। ভিডিঅ'বোৰত দেখি থাকোঁ, সেইকাৰণে বিহুতে অনা নাৰিকল এটা দেখিলোঁ ফ্ৰিজত। মাক কুটুৰিয়াই লাগি আজি শেষত বনাবলৈ ৰেডি হ'ল। জোন পিঠা বনাবলৈ ময়দা, আচলতে ময়দাই লয়, আমাৰ ময়দা পৰিমাণটো অলপ কম আছে কাৰণে অলপ আটা মিক্স কৰা হ'ল। ময়দা এনেকৈ ৰিফাইন তেলত মুঠি মঠাৰ আগতে ভালদৰে ৰিফাইন তেলৰ লগত ময়দাখিনি মিহলাই ল'ব লাগে, যাতে এনেকৈ টেপা মাৰি দিলে এটা বান্ধৰ নিচিনা হৈ যায়। তাৰপাছত জোখমতে পানী দি এটা ধুনীয়া ডো বনাই ল'ব লাগিব, আৰু ডোটো 15 মিনিটমানৰ কাৰণে ঢাকি থৈ দিব। এতিয়া আহোঁ জোন পিঠাৰ মেইন ইনগ্ৰিডিয়েণ্ট পুৰখিনি বনোৱালে। পুৰখিনি বনাব নাৰিকলৰ জোখাৰে চেনি বা গুড় আপোনালোকৰ নিজৰ পচন্দ অনুসৰি ব্যৱহাৰ কৰিব পাৰিব। আমি চেনি ব্যৱহাৰ কৰিছোঁ। চেনি আৰু নাৰিকলখিনি ভালদৰে ভাজি কমেও 15 মিনিটমান সময় লাগে, কিন্তু চাব যাতে সেইখিনি লাগি নধৰে। আকৌ ময়দাৰ ওচৰলৈ ময়দাৰ ডোটোৰ পৰা সৰু বল বনাই বেলি ছাইডটো পানী লগাই দিব, যাতে পুৰখিনি তেলত দি দিয়াৰ লগে লগে ওলাই নাহে। ভিডিঅ' দেখাৰ দৰে পুৰখিনি এনেকৈ সোমাই বন্ধ কৰি ধুনীয়া ডিজাইন এটা দি দিব। আপোনালোকে নিজৰ হিচাপত এনেকৈ পকাই দিব পাৰে। আমি কাটা চামুচেৰে এনেকৈ দিছোঁ, কাটা চামুচে এনেকৈ আঁচ বহাই দি ধুনীয়া ডিজাইন, এইটো ধুনীয়া লাগে। আৰু এতিয়া আমি জোন পিঠাখিনি ধুনীয়াকৈ তেলত দি ভাজি লওঁ। আৰু এয়া চাওক, আমাৰ পিঠা ৰেডি হৈ গ'ল। দেখিবলৈ কিমান ধুনীয়া লাগিছে ন? আচলতে দেখিবলৈ যিমান ধুনীয়া লাগিছে, খাবলৈও সিমানেই বেছি ধুনীয়া হৈছে। মোৰতো প্ৰথমবাৰ খাই পেলাই জোন পিঠা ফেভৰেট হৈ গ'ল। বাৰু আজিলৈ ইমানেই। নেক্সট আৰু এটা ধুনীয়া ভিডিঅ'ৰ সৈতে আপোনালোকক পুনৰ লগ পাম। আপোনালোকে যদি ভিডিঅ'টো চাই উপভোগ কৰি ভিডিঅ'টো চাই ভাল পালে, তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে লাইক, শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব। আপোনালোকলৈ বহুত মৰম, ধন্যবাদ।